দেখিছে আপোনালোকে এতিয়া আমাৰ তলা ইতিমধ্যে বন্ধ হৈ গৈছে আৰু নিমাময় পৰিৱেশৰ সৃষ্টি হৈছে। এতিয়া জয় জয়তে মই আপোনাক আজি অম্বুবাচীৰ পবিত্ৰখনক কামাখ্যা দেৱীৰ এটি শ্লোকৰে তেখেতক স্মৰণ কৰোঁ। ওম কামৰূপে চমুদ্ভূতি কামপীঠে বতংসকে বিশ্বধাৰী মহাময় কামেশ্বৰী নমস্তুতে অবক্ত বিগ্ৰহে শান্তি সংশ্ৰুতে কামৰূপিণে কাল গম্যে পৰিচান্তি কামেশ্বৰী নমস্তুতে। হয় এই কামাখ্যা দেৱী, আৰু কামাখ্যা দেৱী গুৱাহাটী নীলাচল পৰ্বতত কামাখ্যা দেৱীৰ মন্দিৰ ভাগ আছে সকলোৱে জানে, আৰু সেই মন্দিৰত আপোনাৰ নিতৌ পূজা অৰ্চনা হৈ আছে, আৰু কেৱল অম্বুবাচীৰ দিন কেইদিনত তাত পূজা সেৱা ৰহিত হয় আৰু অম্বুবাচী প্ৰবৃত্তিৰ লগে লগে মন্দিৰৰ দুৱাৰ বন্ধ হয়। আৰু আমাৰ ইয়াতো সেই একেই নিয়ম অনুসৰি আমাৰো সেই প্ৰবৃত্তি নিবৃত্তি কৰা হয়, কিন্তু আমাৰ ইয়াত ভক্তৰ সমাগম কম হয় বা আমাৰ ইয়াত সেই তাত যেনেকৈ পালন কৰা হয় ইয়াত নহয়। ইয়াৰ কাৰণ হ'ল, আপোনালোকে জানেই ঘটনাটো, যে যেতিয়া সতীৰ মৃত সতীদেহ লৈ শিৱই কান্ধত ঘূৰি ফুৰিছিল, তেতিয়া বিষ্ণুৰ চক্ৰৰে ছেদিত হৈ সেই নীলাচলৰ বুকুত কামাখ্যা দেৱীৰ যোনি অৰ্থাৎ মহামুদ্ৰা পতন হৈছিল। আৰু তাতেই যিহেতু তেওঁ আদ্যাশক্তি ভাগৱতী পতিত পাৱনী আৰু সৃষ্টিৰ উদ্দেশ্যে এইবিলাক হৈ আছে, পৰম ব্ৰহ্মৰ এইবিলাক সকলো তেওঁৰ হেৰিয়াত হৈ আছে, আৰু তাতেই এই যে কামাখ্যা মন্দিৰ নিৰ্মাণ হ'ল। আৰু যিহেতু তাত মহামুদ্ৰা বা বিগ্ৰহ এই আপোনাৰ যোনিপীঠ আছে, সেই যোনিপীঠতে তাত অম্বুবাচী পালন কৰা হয়। আৰু আমাৰ ইয়াত অকল বিগ্ৰহে আছে, বিগ্ৰহ থকাৰ কাৰণে তাত আৰু এই অম্বুবাচী ভাগ পালন কৰা হয়। আৰু অম্বুবাচী পালন কৰাৰ আৰু এটা কথা, বিশেষ কথা আছে এই অম্বুবাচীৰ সময়ত। আৰু মই কৈছোঁ যে আমাৰ অসমৰ এই যে ভাৰতবৰ্ষৰ যি ঈশান কোণ কামৰূপ, কামৰূপে বুলি ধৰিছোঁ, আৰু সেই কামৰূপতে দেৱী পূজাৰ কাৰণে বিশেষ প্ৰশস্ত হয়। সেইকাৰণে কোৱা হয় কামৰূপং দেৱী ক্ষেত্ৰং কুত্ৰ অপিনত্ৰম অন্যত্ৰ বিৰলা দেৱী কামৰূপং গৃহে গৃহ, অৰ্থাৎ কামৰূপত প্ৰত্যেক ঘৰতে দেৱী বিৰাজমান। আৰু সেই উদ্দেশ্যেই বোধহয় তাত যিহেতু এবাৰ মন্দিৰ ভাগ হ'ল, আৰু ইয়াতো আমাৰ কামাখ্যা দ্বিতীয় পীঠ বুলি কোৱা হয়, শিলঘাটৰ কামকোট সিংহ উদয়নগিৰি বা সাৰংগগিৰি বা কন্যাকাশ্ৰম আমাৰ শিলঘাট অঞ্চলে কৰা, ইয়াতে এই আমাৰ মন্দিৰভাগ স্থাপন হ'ল। আৰু তাত সেই মন্দিৰভাগৰ কি হয়, এই মন্দিৰত এই সময়ত যিসকল তন্ত্ৰ মন্ত্ৰৰ সাধনা কৰে এই অম্বুবাচী সময়খিনি বিশেষ প্ৰশস্ত বুলি কোৱা হয়। আৰু তাত দিনে দিনে ভিৰ বাঢ়ি গৈ থাকে, আৰু এই ভিৰ বাঢ়ি যোৱাৰ কাৰণেই য'ত ভিৰ বাঢ়ে তাতে এটা মেলামুখী অনুষ্ঠান হয়।